দেশ স্বাধীন হওয়া 73 বছৰৰ পিছতো ৰাজ্যৰ চাহ বাগিচাত এখনো উচ্চ মাধ্যমিক বিদ্যালয়ৰ চৰকাৰীভাৱে নাছিল। বৰ্তমানৰ বিজেপি শাসিত চৰকাৰৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সবল সিদ্ধান্তত 2020-21 বৰ্ষৰ স্ব অগ্ৰাধিকাৰ উন্নয়ন পুঁজিৰ অধীনত 119 বাগিচাত উচ্চ মাধ্যমিক বিদ্যালয় নিৰ্মাণ কৰা হ'ব। ডিৰিয়াল চাহ বাগিচাৰ খেলপথাৰৰ সমীপত নিৰ্মাণ হ'ব লগা বিদ্যালয়খনৰ আধাৰশিলা স্থাপন কৰে দুলিয়াজানৰ বিধায়ক তেৰছ গোৱালাই। চাহ বাগিচাসমূহৰ ছাত্ৰ ছাত্ৰীসকলক উচ্চ শিক্ষিত কৰি তোলাই হৈছে ৰাজ্য চৰকাৰৰ মূল উদ্দেশ্য। সোনু মাঝি ডাঙরিয়া তুলিয়া গাঁৱৰ গাঁওবুঢ়া ৰক্ত প্ৰতিম বৰদাই মহোদয় এখন ফুলাম গামছাৰ আদৰণি জনাইছে। ইলিয়াস তাঁতি ডাঙৰ ডাঙৰীয়া বিনিয়াল চাহ বাগিচাৰ হামা দেৱক ভূয়ালপুৰে আদৰণি জনাব। এয়া মঙ্গল সিং মুৰাৰী স্যার অসমৰ এক কোটিৰ অধিক চাহ জনগোষ্ঠীৰ ৰাইজৰ কাৰণে নৱেম্বৰ মাহৰ 1 আৰু 2 তাৰিখ দিনটো ঐতিহাসিক দিন হিচাপে বিবেচিত হ'ব। যিহেতু 2016 চনত মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই অসমৰ প্ৰতিটো জাতি জনগোষ্ঠী ভাষিক ধৰ্মীয় সংখ্যালঘু ৰাইজৰ আস্থা বিশ্বাস শুভেচ্ছাৰে মুখ্যমন্ত্ৰী আসনত বহিয়েই তেওঁ সকলো জাতি জনগোষ্ঠীৰ উন্নয়নৰ কথা তাও দৃঢ়তাৰে পদক্ষেপ গ্ৰহণ কৰিছিল। আৰু শেহতীয়াভাৱে যিহেতু সেই চাহ জনগোষ্ঠীৰ লোকসকল বিশেষকৈ প্ৰায় 10 লাখ চাহ শ্ৰমিক আৰু প্ৰায় 1000 অধিক চাহ বাগিচাৰ এই ইণ্ডাষ্ট্ৰীটো বিগত দিনত অৱহেলিত হৈ আছিল, চৰকাৰৰ দৃষ্টিকোণৰ পৰা বহুত দূৰত আছিল। যোৱা বিধানসভাত মাননীয় মুখ্যমন্ত্ৰীয়ে চাহ শ্ৰমিক আৰু চাহ উদ্যোগৰ ওপৰত যি আলোচনা কৰাৰ কাৰণে এটা দিন দিছিল, এই দিনত এই অভাজনে গোটেই বিষয়টো বিধানসভাত 36 মিনিট একাধিক্ৰমে যেতিয়া বিষয়বিলাক উত্থাপন কৰা হ'ল, শাসক বিৰোধী সকলো বিধায়কে ইয়াত অংশগ্ৰহণ কৰিলে, মুখ্যমন্ত্ৰী অংশগ্ৰহণ কৰিলে। তাৰ পৰৱৰ্তী সময়ত যেতিয়া আমাক মাননীয় মুখ্যমন্ত্ৰী আৰু বিত্তমন্ত্ৰীয়ে মাতি আনি ক'লে যে এই চাহ জনগোষ্ঠীৰ লোকসকলক অন্যান্য জাতি জনগোষ্ঠীৰ তুলনাত যদি আগুৱাই নিবলৈ হ'লে প্ৰথম শিক্ষা ব্যৱস্থা ঠিক কৰিব লাগিব। কিন্তু দুখৰ কথা আছিলে, দেশ স্বাধীন হোৱাৰ 73 বছৰ পিছতো এখন হাইস্কুল চাহ বাগিচাত চৰকাৰীভাৱে নাছিল। আৰু এই কথা আজি আমি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া সবল পদক্ষেপত আৰু বিত্তমন্ত্ৰীৰ সবল সিদ্ধান্তত আজি আমি সমগ্ৰ অসমত 119খন চাহ বাগিচাৰ যোৱাকালি আৰু আজি আমি আধাৰশিলা ৰাখিছোঁ। দুলিয়াজান বিধানসভা সমষ্টিত বালিজান চাহ বাগিচাত যোৱাকালি আধাৰশিলা ৰাখিছোঁ, আজি দিৰাল চাহ বাগিচাত ৰাখিছোঁ, আৰু কেইদিনমান পিছতে আমি আৰু 2খন চাহ বাগিচাত এই আধাৰশিলা ৰাখিম। মই মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই ধন্যবাদ কৃতজ্ঞতা জনাইছোঁ যে সঁচা অৰ্থত আপুনি দীৰ্ঘম্যাদী পৰিকল্পনাৰে চাহ জনগোষ্ঠীৰ শোষিত নিপীড়িত প্ৰবঞ্চিত এই চাহ মালিকৰ ওচৰত সমজাই দিয়ে শ্ৰমিকসকলৰ ভৱিষ্যত নিৰ্মাণৰ কাৰণে হাইস্কুল নিৰ্মাণ কৰি আপুনি প্ৰমাণ কৰি দিলে যে কংগ্ৰেছৰ দলে এই দল নহয়, সঁচা অৰ্থত জনগোষ্ঠীটোক আগুৱাই নিবৰ কাৰণে শৈক্ষিক দিন নৱজাগৰণ সৃষ্টি কৰিলে। আৰু দুলিয়াজান বিধানসভা সমষ্টি আমি প্ৰথম পৰ্যায়ত 2খন স্কুল পাইছোঁ আৰু 2খন স্কুল আজি আধাৰশিলা ৰাখিছোঁ। অনাগত দিনত আমি আৰু ইয়াৰ উন্নয়নৰ কাম কৰিম। মই এতিয়া চাহ শ্ৰমিকসকলে এটা আহ্বান থাকিব যে ইমান আন্তৰিকতাৰে এইখন চৰকাৰে বিজেপি চৰকাৰে যেতিয়া আমাক শিক্ষা নৱজাগৰণ আৰম্ভ কৰিছে, আমি এতিয়া ল'ৰা ছোৱালী যাতে কোনো কাৰণত টকাৰ অভাৱত বা ঘৰৰ অভাৱত বা কামৰ অভাৱত যাতে আমি নপঢ়োৱাকৈ নাৰাখোঁ, তাৰ কাৰণে প্ৰতিগৰাকী মাক দেউতাক মই আহ্বান জনাইছোঁ যে ইয়াত বিনামূলীয়া শিক্ষা ব্যৱস্থা হ'ব, কিতাপ বিনামূলীয়াকৈ দিয়া হ'ব, সম্পূৰ্ণ চৰকাৰী ব্যৱস্থাত ইয়াত টেলেণ্টতকৈ টেলেণ্ট টিচাৰ ইয়াত এপইণ্টমেণ্ট কৰা হ'ব। আৰু মই ভাবোঁ যে ইয়াত আৰ্টছা আশা আছাম চাহ মজদুৰ সংঘ বিভিন্ন দল সকলোৱে মিলি আমি বিদ্যালয়ক এটা আদৰ্শ বিদ্যালয় হিচাপে আমি নিশ্চয় আগুৱাই লৈ যাম, কাৰণ ইয়াৰ নামেই হ'ল চাহ বাগিচা আদৰ্শ বিদ্যালয়। গতিকে আদৰ্শ নিশ্চয় আমি প্ৰতিষ্ঠা কৰিব পাৰিম। আৰু মই ভাবোঁ যে দিৰিয়াল এনেকুৱা এটা চাহ বাগিচা, যি বাগিচা যদিও বিদেশী কোম্পানীৰ আছিল, এতিয়া আমাৰ ঘৰুৱা কোম্পানীলৈ আহিছে, দুলিয়াজান অল ইণ্ডিয়াৰ লগত লাগি আছে, অল ইণ্ডিয়াৰ নিজৰ স্কুল অইল হায়াৰ ছেকেণ্ডেৰীৰ লগত আমি যাতে ফেৰ মাৰিব পাৰোঁ। আৰু 15-20 বছৰ পিছত যেতিয়া ইয়াৰ পৰা ল'ৰা ছোৱালী ওলাব, এই দিৰিয়াল চাহ বাগিচাৰ জেনেৰেল মেনেজাৰ, ছিনিয়ৰ মেনেজাৰ, ৱেলফেয়াৰ অফিচাৰকে আদি কৰি আশে পাশে যিমানবিলাক বিষয়া কৰ্মচাৰী যাতে আমি ইয়াৰ পৰা নিৰ্মাণ কৰিব পাৰোঁ, সেইকাৰণে ভাবোঁ এইখন বিদ্যালয় মানৱ সম্পদ নিৰ্মাণৰ এটা উদ্যোগ হিচাপে নিশ্চয় আমাৰ এটা
উদ্যোগ হিসাবে পরিগণিত হব আর এই বিদ্যালয়ের পরে আমি নিশ্চয় সাহায্য ছাত্র সন্থার দীঘলিয়া যাবিলাক দাবি আসলে দাবি আজি অন্যতম এই স্কুল আমি প্রতিষ্ঠা করব পারছি যেহেতু ময়ও আর্টসার এখামত দীঘলিয়া সময় কার্যকর্তা হিসাবে আসিল আর্টসার জেনারেল সেক্রেটারি আসিল আর আজি মানে বিধায়ক হিসাবে আজি ইয়াত আধারিলা রাখি নিশ্চয় মানে বহুত গৌরব অনুভব করছো আর এই কারণে দেখেছো চারিফালে ঢোলে ডগরে ঝুমুর দলে রাইজে শিক্ষাবিদ সমাজে সকলে মিলি চাহ বাগিচার মালিক শ্রমিক সকলে মিলি ম্যানেজমেন্ট মিলি আজি এই বিদ্যালয়ের আধারিলা আমি ইয়াত স্থাপন করেছো।